এনেকৈ কি চাই আছো মই সরকারি চাকরি করো তহতর নিচিনাকে ফেসবুক নহয় ডাক্তরে কইছে দিনটুত মাত্র এগিলাস খাবলৈ পখিলাই পোৱা নাই ফুল কাউরিয়া খাই আছে আমুল কুল লিপস্টিক কোম্পানির মাস্ক মা কসম এনেকুয়া রুয়নি হলে হাল বাব না জানিলেও গরু লই যাম পথারলৈ গোটেই বছর পরীক্ষার আগদিনাখন রিজাল্টর দিনাখন রাতিপুয়া মানুহে কয় হসা ভালপুয়া হেনো অন্ধ আজি হেতার প্রমাণ দেখিলু মিউজিক এই পরিয়ালটোৱেই হৈছে বিশ্বর আটাইতকৈ ডাঙৰ পৰিয়াল এক দেউতা ৪৯ পত্নী আৰু ১০৪ গৰাকী লৰা ছোৱালী এইটো এৰিয়া মোৰ দ্বিতীয়বাৰ যাতে এইফালে নাহ প্ৰেমে বয়সৰ বাধা নামানে মিউজিক করোনা ভাইরাসের একমাত্র চিকিৎসক জন প্রেম সচাকয়ে অন্ধ বাকি সব বাদ দিয়া ক্লাসলৈ গাড়ুটো আহিল কৰপৰা সকলোৰে বাবে ভাল খবৰ সানি লিঅনিয়ে গাঁৱে গাঁৱে গৈ জুচ বিক্ৰী কৰিব এওঁৰ চুলিৰ কথা পিছত আলোচনা কৰিম আগে চাইকেলৰ ওপৰত থকা জনক লক্ষ্য কৰক মিছা কলা কিডাল হব কংগ্ৰেছৰ দিনত কিন্তু লেট্ৰিন বাগৰি পৰা নাছিল লকডাউনৰ পিছত পতিসকলৰ অৱস্থা বোৱাৰীসকলৰ অৱস্থা একুৰি কলৰ লগত চাৰিটা কাজু ফ্ৰী নিজৰ ১৩জনী পত্নীক একেলগে গৰ্ভাৱতী কৰি বিশ্ব ৰেকৰ্ড বনালে স্বামীয়ে প্ৰেগনেণ্ট বানানা কুই ইনছে শিখে যেতিয়া তোমাৰ চৰকাৰী চাকৰি থাকে যেতিয়া তুমি নিজেই চৰকাৰ মিউজিক এজন ভদ্ৰ মানুহৰ খাদ্য কাঢ়িনী তাক মারপিট কৰা হৈছে এয়াই নেকি মানৱতা মেরে হালাত
কালৰো কাল বিপৰীত কাল হৰিণাই চেলেকে বাঘৰ গাল গাড়ীখনৰ কথা বাৰু পাছত পাতিম আগতে এই লিজেণ্ড তিনিজনলৈ চোৱা প্ৰথমবাৰ যেতিয়া গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডক লগ কৰিব যায় খুড়ি যিমানেই চেষ্টা কৰক কেতিয়াও নোৱাৰিব মিউজিক ইয়াকে কয় বালৰ দেশ হেৰা মইনা 10 মিনিটমান তোমাৰ ফটোখন চালো কিন্তু তুমি কি কৰি আছা এতিয়ালৈকে বুজি নাপালো এতিয়া বুজিলাতো সকলোৱে মই কিয় বৈদেহী এৰি বলিউডত নগলো যেতিয়া চাইকেলৰ কলিং বেলত নিজৰ মুখখন চাওঁ